পুত্ৰৰ সন্মুখতে ব্যৱসায়িক গুলিয়াই হত্যা। দুৰ্বৃত্তৰে যদিও পিতৃৰ প্ৰাণ বচাব নোৱাৰিলে পুত্ৰই। ব্যৱসায়ী হত্যাকাণ্ডক লৈ ক্লুলেছ গোৱালপাৰা আৰক্ষী। দেওবাৰে সন্ধিয়া ধূপধৰা আৰু দুধনৈৰ পৰা ব্যৱসায়িক লেনদেন সামৰি এই পথেৰেই গোৱালপাৰাৰ ঘৰলৈ উভতিছিল ব্যৱসায়ী অশোক গোৱেল। লগত আছিল পুত্ৰ নয়ন গোৱেল আৰু গাড়ী চালকজন। কিন্তু শোলমাৰী কল্যাণপুৰত খাপ পিটি থকা দুৰ্বৃত্তৰ দৰে শূন্য দূৰত্বৰ পৰা গুলিয়াই প্ৰাণ কাঢ়িলে ব্যৱসায়ী অশোক গোৱেলৰ। অস্ত্ৰধাৰী দুৰ্বৃত্তই কাঢ়ি লৈ গ'ল ব্যৱসায়ীজনৰ লগত থকা সমস্ত ধনৰাশি। আমি যেতিয়া শোলমাৰী আমাৰ কালী মন্দিৰৰ যিটো বিখ্যাত কালী মন্দিৰ আছে তাত সেইখিনি ক্ৰছ কৰোঁতে সেই এল্টো তেওঁলোক পাঞ্চত আছিলে। এল্টো গাড়ীয়ে তেওঁলোকক অভাৰটেক কৰিলে, ক'লে আমাৰ ছাগলী মাৰি আহিছ তহঁতে, এতিয়া ক্ষতিপূৰণ দিব লাগিব, আমাৰ লগত যাব লাগিব। সিহঁতে ক'লে আমিতো ছাগলী মাৰি অহা নাই, তো তথাপি জবৰদস্তি তেওঁলোকৰ গাড়ীত তিনিজন মানে দুৰ্বৃত্ত উঠি ল'লে, উঠি পেলাই পইচাখিনি যিখিনি আছিলে গোটেইখিনি কাঢ়ি ল'লে বুলি কৈছে। লৈ পেলাই গুলী মাৰি দিলে, দি পেলাই পটককৈ জাম মাৰি সিহঁত পলালে। শোলমাৰী কল্যাণপুৰৰ নিৰ্জন পথত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলে আগভেটি ধৰিছিল ব্যৱসায়ীজনৰ বাহন। ৰাজপথত ছাগলী খুন্দিওৱা বুলি দাবী কৰিছিল ক্ষতিপূৰণ। প্ৰথমে তৰ্কাতৰ্কি, তৎমুহূৰ্ততে গাড়ীখনত উঠিছিল তিনি দুৰ্বৃত্ত। তাৰ পাছতে ব্যৱসায়ীজনক মূৰত গুলিয়াই ঘটনাস্থলী ত্যাগ কৰে দুৰ্বৃত্তৰ দলটোৱে। এখন এল্টো বাহনত আহিছিল অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দল। আৰক্ষীয়ে ঘটনাস্থলীৰ সমীপতে উদ্ধাৰ কৰিছে হত্যাকাণ্ডত ব্যৱহৃত 7.65 mm পিষ্টলটো। CCTVত বন্দী হৈছে মৃত্যুৰ পূৰ্বে দুধনৈত উপস্থিত হোৱা ব্যৱসায়ীজনৰ দৃশ্য। গাড়ীৰ পাছৰ ছিটত বহিছিল অশোক গোৱেল, চালকৰ কাষৰ আসনত বহিছিল পুত্ৰ, আৰু পুত্ৰ বৰ্তমানেও হস্পিটেলত চিকিৎসাধীন হৈ আছে অশোক গোৱেলৰ পুত্ৰ নয়ন গোৱেল। কুৰু এতিয়াই খুব প্ৰাৰম্ভিক হৈ আছে, প্ৰিলিমিনাৰী হৈ আছে, আৰু কুৰু আমি পোৱা নাই বুলিও নকওঁ, কিন্তু এতিয়াই ক'লে ইনভেষ্টিগেশ্যন জানেই আপোনালোকে চব, আপোনাৰ চেনেল চবেই গম পাই যাব, আমাৰ কাৰণে এটা এফেক্ট হৈ যায়। সময়ত আমি ক'ম পিষ্টল এটা আমি পাইছোঁ য'ত ঘটনাটো হৈছিলে, তাৰ এটা পিষ্টল পৰি আছিলে, সেইটো 7.65 পিষ্টল এটা আমি পাইছোঁ। সেইটো 0.3 গাড়ীখন হোৱাইট কালাৰ সৰু গাড়ী বুলি কৈছে, তো সেইখন আমি এচাৰ্টেইন কৰি আছোঁ, মানে মাৰুতি হ'ব পাৰে, ইয়নো হ'ব পাৰে, আইটেনো হ'ব পাৰে, সৰু গাড়ী লাইট ভেহিকল, সময়ত কালপ্ৰিত ধৰা পৰিব, আমি আইনমতে একশ্যন লওঁ। ইফালে ঘটনাৰ খবৰ পোৱা মাত্ৰকে হত্যাৰ বলি হোৱা ব্যৱসায়ীজনৰ ঘৰলৈ লৰি আহিল সাংসদ ৰকিবুল হুছেইন। আইন শৃংখলা নিয়ন্ত্ৰণত গৃহ বিভাগৰ ব্যৰ্থতাৰ অভিযোগ সাংসদ ৰকিবুল হুছেইনৰ। মুখ্যমন্ত্ৰীক গৃহ বিভাগ এৰি দিয়াৰ আহ্বান ৰকিবুলৰ। ৰাজনীতি এৰি ৰাইজৰ নিৰাপত্তা নিশ্চিত কৰিবলৈ অসম চৰকাৰক দাবী জনালে সাংসদ হুছেইনে। আইন শৃংখলা পৰিস্থিতি একচলীয়া, কেইদিনমানৰ আগত ইয়াত চুৰ আহিছিল বুলি কৈছে বেংকৰ সন্মুখত, আপোনাৰ কেইদিনমানৰ আগত ইয়াত কেইবালাখ টকা লৈ গৈছে এক্সিছ বেংকৰ ওচৰত। চৰকাৰ কৰিছে নে নাই, যদি নোৱাৰে তেতিয়াহ'লে হোম মিনিষ্টাৰটো দি এৰি দিয়ক, হোম মিনিষ্টাৰ বেলেগ কাৰোবাক দায়িত্ব দিয়ক, তেওঁলোকৰ চৰকাৰে থাকক। টোটেল ফেইল চৰকাৰ, টোটেল ফেইল, ৰাইজক ভয় অভয়, ৰাইজ এতিয়া ব্যৱসায় বাণিজ্য কৰি থাকিব নোৱাৰা হৈছে ভাল মানুহখিনি, আৰু বাকী দুই নম্বৰী মানুহখিনিৰ উৎপাতত তাতো একেবাৰে সহ্য কৰিব নোৱাৰা অৱস্থা হৈছে। ঘটনাৰ পাছতে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে ব্যৱসায়ীজনৰ ঘৰত। স্বামীৰ মৃত্যুৰ খবৰ পাই কৰ্কট ৰোগৰ চিকিৎসা আধাতে সামৰি ঘৰলৈ উভতিছে দিল্লীৰ গংগাৰাম হস্পিটেলত চিকিৎসাধীন পত্নী। গোৱালপাৰাৰ পৰা ৰিংকু দাস আৰু দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।